মই ডকুমেণ্টেৰী ফিল্ম বনাওঁ বা এনেকুৱা ধৰণৰ ফিল্ম বনাওঁ আৰু বিশেষকৈ যিখিনি জীৱনৰ লগত আমাৰ জড়িত নহয় তেনেকুৱা ধৰণৰ মোৰ চিনেমাবিলাক মানুহে কয় যে মোৰ যিটো শৈলীটো তেনেকুৱা ধৰণৰ তো মই এইকেইদিনত কথা পাতি মানুহখিনিৰ লগত মই যেতিয়া কথা পাতিছোঁ চবতকৈ ডাঙৰ কথা এটা মই গম পাইছোঁ সকলোৱে আতংকিত হৈ আছে শংকিত হৈ আছে মনৰ ভিতৰৰ পৰা তেওঁলোকে বিচাৰে তেওঁলোকে ভবাই নাই গছখিনি গুচি যাব বুলি কিন্তু তেওঁলোকে কেনেকৈ প্ৰকাশ কৰিব নাজানে আপোনাৰ এই স্মাৰকপত্ৰ দেশৰ প্ৰধানমন্ত্ৰীলৈ যাব নেকি সেইটো চাই লওঁ প্ৰথমতে আমি নিজৰ ঠাইতে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে যিখিনি মানে জড়িত আছে এন এইচ এ আই হওক আৰু মই এইটোৱে মানে গোটেইখিনি পঢ়ি ক'ব লাগিব মোৰ ভুলকৈ ক'ব খোজা নাই গতিকে যিখিনি জড়িত আছে তেওঁলোকৰ লগতেই তেওঁলোকে প্ৰথমতে পঠিওৱা হ'ব আৰু তাৰপিছত দেখা যাওকচোন আমি আচলতে কেনেকৈ ক'ম এইটো এটা এটা অনুৰোধ এইটো এটা অনুৰোধ যিটো এটা গ্ল'বেল ৱাৰ্মিং যিটো এটা পৰিস্থিতি হৈছে আমাৰ সকলোৰে কৰ্তব্য আৰু যেতিয়া উন্নতি হয় ডেভেলপমেণ্ট হয় তেওঁলোকে অথৰিটি যিটো থাকে তাত হয়তো বিভিন্ন ঠাইৰ মানুহ থাকিব পাৰে এটা যিটো এইটো এটা ধৰক চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হয় গতিকে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ তাত তেওঁলোকৰ বিভিন্ন ধৰণৰ ঠাইৰ আমাৰ অসমৰ নহৈ অন্য ৰাজ্যৰো মানুহ থাকে তেওঁলোক বিষয়ববীয়া থাকে গতিকে মই ভাবোঁ যে কিন্তু যেতিয়া এটা ৰাস্তা এটা অঞ্চলেৰে যায়গৈ তেতিয়া সেই মানুহৰ এটা নিজৰ চেণ্টিমেণ্ট থাকে তেওঁলোকৰ এটা আৱেগ জড়িত হৈ থাকে গতিকে আমি যদি এটা এনেকুৱা ধৰণৰ এটা কানেকশ্যন হয় তেওঁলোকৰ লগত যদি এটা আলোচনাৰ মাজেৰে যদি মানে যিকোনো এটা ডেভেলপমেণ্ট হয় তেতিয়াহ'লে মই ভাবোঁ যে আগলৈকেও এটা যিটো ভিতৰত এটা যিটো তিক্ততা বা যিটো এটা নেগেটিভ এটা সেয়াটো হয়তো সৃষ্টি নহ'ব আপুনি চৰকাৰক ৰিকুৱেষ্ট কৰিব ৰাজ্য চৰকাৰক কৰিব কেন্দ্ৰ চৰকাৰক কৰিব নিৰ্মাণৰ পিছতো যদি গছকাটি ৰাস্তা বনায় তে আপোনাৰ দুখ বা আৱেগ থাকি যাব নেকি নিশ্চয় থাকিব নিশ্চয় থাকিব অলপটো মানে অলপমান হয় বহুতখিনিয়ে থাকিব যিখিনি আমি যিখিনি মই দেখি আছোঁ দেখি থকাৰ ভিতৰত মই নিজেও জানো যে তাতে যিমান হাজাৰ গছ আছে তেওঁলোকে হয়তো সেইখিনি বচাব নোৱাৰে কিন্তু কিছু সংখ্যক আপুৰুগীয়া গছ মই আজি কুকুৰমাৰাত গৈছোঁ বৃহৎ আকাৰৰ দুই তিনিজোপা গছ আছে ছয়গাঁৱত আছে তো তাতে যিখিনি আমি যেনেকৈ মই গাড়ীত উঠি গুচি গৈছোঁ মই গাড়ীত উঠি বিশেষকৈ মেইন ৰোডটো মই কেনেকৈ ইউজ কৰিছোঁ মই কেতিয়াবা বজাৰত অলপ সময়ৰ কাৰণে আহিছোঁ বেছিভাগ সময়ত মই নিজে গাড়ীত উঠি গুচি অহা যোৱা কৰিছোঁ কিন্তু ইয়াৰে অঞ্চলৰ যিখিনি মানুহ আছে সেইখিনি এনেকুৱা বহুত মানুহ আছে গোটেই দিনটো এই বজাৰকেইখনত বা এই ৰাস্তাখিনিত তেওঁলোকে কটায় গতিকে সেই সাধাৰণ মানুহখিনিৰ আৱেগটো কেনেকৈ ৰক্ষা কৰিব পাৰে সেইটো আলোচনাৰ মাধ্যমেৰে যদি কিছু সংখ্যক গছ বচাব পাৰে সেইটোৰ কাৰণে মই অনুৰোধ জনাইছোঁ সূৰ্য নাৰায়ণ তেনেকৈ প্ৰকৃতিও ভগৱান প্ৰকৃতি এনেকুৱা হয় অহৰহ আমাক দি আছে তেওঁলোকে কেতিয়াও আমাক প্ৰশ্ন আমি নিজে নিজৰ পৰিয়ালৰ মাক যদি মোৰ মা দেউতাই যদি কিবা এটা নিদিয়ে কালি আমি তেওঁলোকক প্ৰশ্ন কৰোঁ যে অ' এইটো নাপালোঁ বুলি কিন্তু প্ৰকৃতিয়ে নদীখনে হওক গছজোপাই হওক আমাক অহৰহ দি আছে গতিকে আমাৰ এইটো এটা চেষ্টা কেনেকৈ আমি এই বিশাল গছকেইজোপাক আমি যদি ৰক্ষা কৰিব পাৰোঁ কাৰণ আমাৰ একোজোপা গছ মই যেতিয়া এই কথাখিনি এইকেইদিন কৈ আছোঁ তেতিয়া মানুহে নিজে কৈ লিখি আছে তেওঁলোকে কৈছে যে একোজোপা গছ এশজন পুত্ৰ সম গতিকে কিবাকৈ যদি আমি কাৰণ এনেকুৱা ধৰণৰ এটা গ্ল'বেল ৱাৰ্মিং হৈ গৈ আছে গতিকে আৰু আমি এতিয়া গছ ৰুই আছোঁ এইটো এটা খুব ভাল কথা যে আমি আজিকালি গছ ৰুব আৰম্ভ কৰিছোঁ কিন্তু এতিয়া কথা হ'ল যে এই ইমান বৃহৎ আকাৰৰ গছ এজোপাই আমি মই ভাবোঁ যে এশজোপা গছ ৰুলেও তাৰ যিটো সি ছাবষ্টিটিউট হ'ব তাৰ যিখিনি ক্ষতি বৃহৎ ক্ষতি হ'ব সেইটো পূৰণ কৰিব নোৱাৰিব আৰু যদি আমি এতিয়া গছপুলি ৰুই দিওঁ যদি আকাৰ ল'বৰ কাৰণে মিনিমাম 20-50 বছৰ যিখিনি বয় মানে সময় লাগিব সেই সময়খিনিত সেই ঠাইখিনিৰ যিটো ক্ষতি হ'ব সেইখিনি কেনেকৈ পূৰণ হ'ব সেইটো হয়তো সেইটোৱে মোৰ প্ৰশ্নটো গতিকে সকলো মই এইটো বিশ্বাস কৰোঁ যে যাৰ কাৰণে যিসকল লোকলৈ এখন পঠিওৱা হ'ব যেনে এন এইচ আই হওক
তাৰপিছত এইটো যিটো এন এইচ আই ডি চি এল তেওঁলোকৰ আণ্ডাৰত আছে বা আমাৰ যিটো ডিষ্ট্ৰিক্ট কমিশ্যনাৰ হওক আমাৰ কামৰূপ হওক গোৱালপাৰা হওক বা মুখ্যমন্ত্ৰী ডাঙৰীয়া হওক বা চেয়াৰমেন নেশ্যনেল হাইৱে হওক যিখিনি মানুহ কৰ্তৃপক্ষ আছে মই এইখিনি মই অন্তৰেৰে বিশ্বাস কৰোঁ আমি সকলোৱে বিশ্বাস কৰোঁ যে তেওঁলোকেও নিশ্চয় এই পৃথিৱীখনত কেনেকৈ আমি সেই যিটো ভাৰসাম্য ৰাখিব পাৰোঁ আৰু প্ৰকৃতিৰ পৰা যিটো সেই আদান প্ৰদানটো আমি ৰাখিব পাৰোঁ সেইটো তেওঁলোকেও নিশ্চয় চিন্তা কৰে কিন্তু আমি যিহেতু এই অঞ্চলৰ ৰাইজ হয় আৰু আমাৰ নিজৰ যিটো চেণ্টিমেণ্ট গতিকে তেওঁলোকে যদি আলোচনাৰ মাধ্যমত কিছুমান বিশেষ গছ ৰখাব পাৰে ডিভাইডাৰ দি হওক বা বিভিন্ন ধৰণৰ ৰিলোকেট কৰি হওক সেইখিনি কৰাৰ কাৰণে মই তেওঁলোকৰ ওচৰত অনুৰোধ জনাইছোঁ আৰু আৰু এই কথাটো ক'বলৈ পাই মই সুখী যে মই ভাবি আছিলোঁ যে কোনেও কোৱা নাই নেকি যে গছবিলাক যে কটা যাব সৰু সৰু ল'ৰা ছোৱালীবিলাক স্কুল গৈ আছে বা কোনোবা কলেজ বা বজাৰত তেওঁলোকেতো গমেই পোৱা নাই মই নিজেও নাম্বাৰ দিওঁতে মই ভাবি আছোঁ কিজানি কিবা গছ সংৰক্ষণৰ কাৰণে নাম্বাৰ কৰিছে যে কিমানখিনি গছ ৰাজহুৱা হয় মই নিজেই আচলতে ভাবা নাই যে গছবিলাক কাটাৰ কাৰণেহে নাম্বাৰ দিয়া হৈছে গতিকে এই যে হাজাৰ হাজাৰ গছ আছে কালি যাতে আমি দেখি মানে এনেকুৱা আচৰিত হৈ নাযাওঁ যে অ' গছবিলাক ক'ত গ'ল সৰু ল'ৰা ছোৱালীখিনি হওক বা আমি সকলোৱে সেইকাৰণে আমাৰ আৱেগখিনিক আপোনালোকক বুজি পোৱাৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু এটা আলোচনাৰ মাধ্যমে কি কৰিব পাৰোঁ যিখিনি কৰিব পাৰোঁ তেনেকুৱা এটা মানে তেনেকুৱা এটা কিবা এটা এনেকুৱা প্ৰচেষ্টা কৰোঁ আহক সেইকাৰণে মই আপোনালোকক আবেদন জনাইছোঁ ধন্যবাদ।